मोर नाम विश्वजित बाग और आपनालोके चाই আছে গড টেকনিক্যাল ইউটিউব চ্যানেল। গাইস মই এটা ভিডিও আপলোড কৰিছিলো যে ফেসবুক একাউন্ট আমি স্টাইলিশ কেনেকৈ বনাব পাৰিম সেইটোৰ বিষয়ে গাইস মই ভিডিও বনাই আপলোড কৰিছিলো। তাতে কিছুমান মানুহে বা ব্যক্তিয়ে কমেন্ট কৰি আছে যে আমাৰ যেটো ফেসবুকত প্ৰফাইলত ক্লিক কৰিলে তলত ফিউচাৰ এডত আমি ফটো লগাব পৰা নাই, তাতে অলপ প্ৰবলেম দি আছে। সো গাইস try it বুলি প্ৰবলেম আহে গাইস, এনে ধৰণে গাইস পেজটো আহে। সো এইটো প্ৰবলেম গাইস মোৰো আহিছিলে গাইস। সো এইটো প্ৰবলেমৰ সলভ কৰিবলৈ কিছুমান ট্ৰিক আছে গাইস, সেইটো ট্ৰিক গাইস মই এইটো ভিডিওত কৰি দেখাইছো গাইস। আপোনালোকে ভিডিওটো লাষ্ট খিনিৰে চাওক গাইস আৰু ট্ৰিকটো কৰি চাওক গাইস, 100% ওয়ার্কিং কৰিব গাইস আৰু আপোনালোকেও এনেকুৱা বনাব পাৰিব গাইস। সো গাইস আমি ভিডিওটো স্টার্ট কৰো। ফেসবুক অন কৰিব, ফেসবুক অন কৰিছো গাইস, চাব পাৰে। ফেসবুক তো মই অন কৰিছো। এতিয়া ডাইৰেক্ট প্ৰফাইলত যাব, ক্লিক কৰিব, এডিট পাব্লিক ডিটেইলত ক্লিক কৰিব, তলত আহিব ফিউচাৰ ট্ৰাই ইট লিখা আছে, তাতে ক্লিক কৰিলে এনে ধৰণৰ আহিব গাইস। সো এই কেইটা মোবাইলৰ ফটো গাইস, সকলো ফটো নাহে গাইস, এই কেইটাই আহিছে। সো এইটোৱে প্ৰবলেম গাইস। সো এইটো প্ৰবলেম সলভ কৰিবলৈ হলে গাইস আমাক সেটিংত যাব লাগিব গাইস, আৰু এই প্ৰবলেমটো সলভ কৰিলে গাইস মোবাইলৰ যি সকলো ফটো আহিব গাইস তাতে। সো এতিয়া আমি সেটিংত যাম গাইস, সেটিংত যাম, তলত আহিব প্রোফাইল লক বুলি লিখা আছে, তাতে ক্লিক কৰিব, লক ইয়ৰ প্রোফাইলত ক্লিক কৰিব, ওকে কৰিব। সো এতিয়া আমি এডিট পাব্লিক ডিটেইলত ক্লিক কৰিম আৰু ফিউচাৰত গৈ আহিম গাইস। সো এড বুলি আহিছে, ইয়াতে ক্লিক কৰিলে গাইস এনে ধৰণে আহি গৈছে গাইস। সো এতিয়া মোবাইলৰ সকলো ফটো আহিব গাইস। সো চাব পাৰে সকলোখিনি ফটো আহি গৈছে গাইস। সো এতিয়া আমি ইয়াৰ পৰা এটা এটা ফটো লৈ মিলাইখিনি আমি স্টাইলিশ একাউন্ট বনাব পাৰিম গাইস। সো এইটোৱে হৈছে সহজ সৰল। ভিডিওটো ভাল লাগিলে তেনেহলে লাইক সাবস্ক্রাইব কৰিব গাইস।